গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ জি এছ ৰোডৰ দৃশ্যয়ে এই দৃশ্য মন কৰক। ৰাজপথত আজি নাই বিশেষ যানজট। এয়া পুৱা 11 বজাৰ পৰা 12 বজাৰ ভিতৰৰ দৃশ্য। সাধাৰণতে এইটো সময়ত জি এছ ৰোডত সাংঘাতিক ভিৰ হয়, কিন্তু ব্যতিক্ৰম শনিবাৰ। শনিবাৰে নাই কোনো ধৰণৰ ট্ৰেফিক জাম, সেয়েহে নিজে গাড়ী চলোৱা ব্যক্তিসকলৰ বাবে শনিবাৰটো বেছ সুখৰ আছিল। যানজট অবিহনে জি এছ ৰোডত গাড়ী চলাবলৈ সক্ষম হৈছিল। মহানগৰীত যানজটৰ সমস্যা নাই, ইয়াৰ কাৰণ একমাত্ৰ এটাই যে আজি মহানগৰীত চলাচল কৰা চিটি বাছৰ সংখ্যা একেবাৰে কম। এই চিটি বাছবোৰ কলৈ গ'ল জানেনে? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভালৈ মানুহ অনা নিয়াৰ কামত এই চিটি বাছসমূহ ব্যৱহাৰ কৰা হৈছে। হয়, আচলতে প্ৰধানমন্ত্ৰী ৰেলীৰ বাবে গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ চিটি বাছ জব্দ কৰা হৈছে। সেই চিটি বাছত মানুহ অনা হৈছিল মোদীৰ সভাৰ বাবে, যাৰ ফলত মহানগৰীত আজি চিটি বাছৰ সংখ্যা কম কম আছে। না মই খানা পাৰ বহুত আগতকৈ আজি অলপ বাছৰ সংখ্যা কম আছে। অসুবিধা হৈছে, কিন্তু মই অলপ ইয়াতে বহি আছিলোঁ, চাওঁ মই দেখা পাইছোঁ অলপ বাছ আগতকৈ কম আছে। এয়া চিটি বাছ ষ্টেণ্ডলৈ মন কৰক। দীৰ্ঘ সময় ধৰি বহি থাকিবলগীয়া হৈছে পুৰুষ মহিলাসকলো, কিন্তু চিটি বাছ নাহেহে নাহে। যি দুই এখন চিটি বাছ আহে তাত অজস্ৰ ভিৰ, সেই বাছত উঠাটো সম্ভৱপৰ নহয়। খৰ্চ কৰিলো, এতিয়া যাম, এতিয়া গাড়ী নাই, ইমান সময় বহি আছো, সেইটো কাৰণে আৰু আমি অসুবিধাত। আৰু মানুহ কিমান মানুহ আছে ইয়াত, অসুবিধাত আৰু চানমাৰি যাম, তাকে এতিয়ালৈকে একো পোৱাই নাই বাছ। আৰু যি দুখন চলিছে তাকো মানুহৰ পৰা উঠিবই নোৱাৰি। শনিবাৰৰ দিনটোত গুৱাহাটী মহানগৰীত চিটি বাছত অহা যোৱা লোকসকল যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'ল। চিটি বাছৰ সংখ্যা কম হোৱাৰ লগে লগে অটোৰ ভাড়াও বৃদ্ধি কৰি দিয়া হ'ল। ব্যুৰো ৰিপৰ্ট, DY365।